बेकी एक्सप्रेस के तरफ से आप लोगों को स्वागत करते हैं। सबसे पहले आप हमारे चैनल को सब्सक्राइब कीजिए और घंटा भी दबाइए ताकि हमारे वीडियो आपको मिले जल्द से जल्द। আজি অসমত বিজেপি সরকার আছে, আজি অসমত বিজেপি সরকার আছে বলে কলেও সম্পূর্ণ ভুল হব। আজি অসমত প্রাক্তন অগপ আর প্রাক্তন কংগ্রেসের সরকার চলি আছে, রাইজ হয় না নহয়? কেতিয়া হলে বিজেপির লগত কংগ্রেসের মিটিয়ালি আছে, না বিজেপির লগত এজিপির মিটিয়ালি আছে, না এজিপি বিজেপির লগত ইউডিএফর মিটিয়ালি আছে আপনাদের কোক? এজন নেতা দেখাই দিয়ক যোৱা 13 বছৰ 5 মাহৰ ভিতৰত AIUDFৰ এজন নেতা গৈছে নেকি বিজেপিলৈ? গৈছে নেকি ৰাইজ? কিন্তু কংগ্ৰেছ আৰু এজিপিৰ নেতাই এজিপিয়ে সম্পূৰ্ণ নগ্নভাৱে গৈ এজিপি আৰু কংগ্ৰেছ নেতাই এতিয়া বিজেপি চলাই আছে। সেইকাৰণে ৰাইজ, অসম অসমীয়া তথা ধৰ্মীয় সংখ্যালঘুৰ কাৰণে কোন খতৰা আপোনালোকে জানি লওক। এতিয়া যিবিলাক কংগ্ৰেছ আছে তেওঁলোকৰো কিন্তু এটা ভৰিহে কংগ্ৰেছত আছে, তিনিটা ভৰি বেলেগ ক'ৰবাত আছে। চকীদাৰ চোৰে নহয়, সি মিছলীয়াও হয় নে নহয় ৰাইজ? সেইকাৰণে আমাক মিছলীয়া চকীদাৰ নালাগে, আমাক এজন দক্ষ জ্ঞানী হিন্দী ইংলিছ অসমীয়া উৰ্দু সমানে আমাৰ কোমৰ হয় আমাৰ অসমৰ হৈ ভাৰতৰ লোকসভাৰ সাংসদ টপ টপাই দিব পৰা এজন নেতা লাগে। ৰাহাত ইন্দ্ৰী এটা চেৰ আছে বোলে আফৱাহ থি মেৰি তবিয়ত খৰাব হে, লোগোনে পুছ পুছকে বিমাৰ কৰি দিয়া। এটা উৰা বাতৰি ওলাইছিল কি মানুহটোৰ গা বেয়া, মানুহে কিন্তু সুধি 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 তাক বেমাৰ কৰি দিলে। আৰু কংগ্ৰেছ দল এই ক্ষেত্ৰত কিছু সফলো হৈছে। আমাৰ সহজ সৰল লোকসকলক এই কথাটো বাৰে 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 মিছা কথা কৈ এক প্ৰকাৰ প্ৰতীয়মান নিয়াবলৈ কিছু হ'লেও সক্ষম হৈছিল কে আই ইউ ডি এফৰ কাৰণে বিজেপি আহিছে। কিন্তু এই সহজ সৰল অংকটো জানিবৰ কাৰণে আমি ৰকেট ছায়েন্স পঢ়িব নালাগে ৰাইজ। 85 চনত যেতিয়া অসম গণ পৰিষদ আহিছিল তেতিয়া অসমত এটা হাৱা ওলাইছিল কি অসমত আৰু 50 বছৰলৈ কংগ্ৰেছ নাহে, হয়নে নহয় ৰাইজ? মানুহে কৈছিল কি এতিয়া আৰু 50 বছৰলৈ কংগ্ৰেছ নাহে, কৈছিল নে নাই? কিন্তু 5 বছৰৰ পিছত কংগ্ৰেছ আকৌ আহিছে আৰু কংগ্ৰেছে জানে 5-6খন আসনৰ পৰা বিজেপিয়ে 61খন পাইছে। এইটো এটা এবনৰ্মেল গ্ৰ'থ, এবনৰ্মেল গ্ৰ'থ কেতিয়াও ছাষ্টেইন নহয়। এই বিজেপিৰ হাৱা আকৌ ডাউন হ'ব আৰু এই AIUDFৰ লগতে আমি টক্কৰ দিব লাগিব। সেইকাৰণে AIUDFক শেষ কৰি দে। আৰু এইবাৰ লোকসভা নিৰ্বাচনত আমি নিশ্চয় কংগ্ৰেছৰ 70 বছৰ জ্বালা যন্ত্ৰণাৰ প্ৰতিবাদত AIUDF দল আমি জন্ম দিছোঁ। আৰু AIUDFৰ প্ৰতিবাদী সত্তা পঞ্চায়তৰ পৰা লৈ পেলাই বিধানসভাৰ পৰা লৈ পেলাই আমাৰ পাৰ্লিয়ামেণ্টলৈকে এই প্ৰতিবাদী সত্তা এতিয়াও জাৰি আছে, আগলৈও জাৰি থাকিব ইনশাআল্লাহ। সেইকাৰণে ৰাইজ, আপোনালোকৰ এই সংগ্ৰামী সত্তা কেতিয়াও আপোনালোকে শেষ হ'ব নিদিব। আজি আমাৰ ইয়াৰ পিছতে হাফিজ ৰকিফুল ৰফিকুল চাহাবে বক্তব্য দিব, তেখেতৰ বক্তব্য শুনিব, তেখেতে ইংৰাজীত বক্তব্য দিব, তেখেতে উৰ্দুত বক্তব্য দিব। আৰু এনেকুৱা গুণী জ্ঞানী ব্যক্তিক আপোনালোকে ইয়াৰ পৰা বৰপেটাৰ পৰা সংসদলৈ পঠাই অকল বৰপেটা নহয় উত্তৰ পূৰ্বাঞ্চল আৰু অসমৰ নাম উজ্বলাৰ দায়িত্ব আহি গ'ল বৰপেটাবাসীৰ ওপৰত।